আৰু যিসকলে আৰম্ভ কৰিছে এডিআৰৰ বাবে দুমাহ পঢ়িব তেওঁলোকে এতিয়াৰ পৰা আৰম্ভ কৰিছে আৰু দুমাহ পঢ়ি এডিআৰ দিম বুলি ভাবিছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে সম্ভৱ নে এডিআৰ কমপ্লিট কৰাটো এডিআৰত সফলতা অৰ্জন কৰাটো ইংলিছৰ ইম্পৰ্টেঞ্চ বহুত বেছি বাঢ়ি গ'ল এতিয়া কিমান বাঢ়ি গ'ল মই এটা উদাহৰণে সৈতে বুজাওঁ মক টেষ্টৰ দুটা ছাইড আছে ইংলিছ বিষয়টোত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হৈছে এইবাৰ ইংলিছত নম্বৰ বঢ়োৱা হৈছে পদ্ধতি এইবাৰ চেঞ্জ হ'ব ইংলিছৰ ছাত্ৰ ছাত্ৰীসকলে ইংলিছৰ প্ৰিপাৰেশ্যন প্ৰস্তুতি কেনেদৰে কৰিব ইংলিছ বিষয়টো নমস্কাৰ এন কে টিভিৰ বিশেষ অনুষ্ঠানলৈ মই ডিম্পী আপোনালোক আটাইকে স্বাগতম জনাইছোঁ বৰ্তমান সৰ্বত্ৰে চৰ্চিত এটি বিষয় এডিআৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম আৰু এডিআৰৰ এইবাৰ সময় ঘোষণা কৰা হৈছে সময় নিৰ্ধাৰণ কৰা হৈছে মাজত আৰু কিছু সময় আছে এডিআৰ পৰীক্ষাৰ কাৰণে আৰু তাৰ বিষয়ে আৰু এইবাৰ এডিআৰৰ বিভিন্ন পদ্ধতি সলনি কৰা হৈছে আৰু তাৰ বিষয়ে আলোচনা কৰিবলৈ মোৰ লগত এগৰাকী ব্যক্তি উপস্থিত আছে যিগৰাকী ব্যক্তিয়ে পূৰ্বৰ পৰাই ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণৰ পৰীক্ষাত অৱতীৰ্ণ হ'বৰ বাবে বা পৰীক্ষাৰ প্ৰস্তুতি চলাবলৈ সহায় কৰি আহিছে আৰু তেওঁ হৈছে অৰবিন্দ বৰা দাদা আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এন কে টিভিৰ মজিয়ালৈ আমি আগতেও দাদাক মাতিছিলোঁ তেওঁৰ লগত আমি কথা পাতিছিলোঁ তেওঁৰ লগত তেওঁৰ বিষয়ে পাতিছিলোঁ তেওঁৰ জাৰ্ণিটোৰ বিষয়ে পাতিছিলোঁ কিন্তু এইবাৰ আমি কথা পাতিম কেৱল এডিআৰৰ বিষয়ে আৰু মোৰ প্ৰথম প্ৰশ্নটো হৈছে যিহেতুকে এডিআৰ এইবাৰ পূৰ্বতকৈ বহুতো সলনি হ'ল পদ্ধতিবিলাক সলনি কৰা হৈছে পেটাৰ্ণ চেঞ্জ কৰা হৈছে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণে প্ৰস্তুতি চলাব এইবাৰ এডিআৰ এবাৰেই হৈছিলে ইয়াৰ আগলৈকে এবাৰ ছেকেণ্ড টাইম হ'বলৈ গৈ আছে আৰু এবাৰ পদ্ধতিটো যোৱাবাৰতকৈ অকণমান সলনি হৈছে যোৱাবাৰ কথা যদি আমি কওঁ যিসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে সকলোৱে জানে সেইখিনি কথা যোৱাবাৰ 100 মাৰ্কছৰ আমাৰ 100টা কুৱেশ্যন আছিলে 100টা কুৱেশ্যন তাৰে 50-50টা জি কে কুৱেশ্যন আছিলে 20টা ইংলিছ 20টা মেথছ আৰু 10টা ৰিজনিঙৰ কুৱেশ্যন আছিলে তেনেকৈ আছিলে এইবাৰ কিন্তু অলপ অলপ বঢ়াই দিয়া হৈছে সকলোতে যেনেকৈ জি কেত আমি যদি চাওঁ জি এছ যিটো আমাৰ পাৰ্ট আছে তাত 65টা কুৱেশ্যন কৰা হৈছে জি কে আৰু ছ'চিয়েল ষ্টাডিজ মিলাই পেলাই তাৰপিছত মেথছত 20টাৰ পৰা এতিয়া 30টা কৰি দিয়া হৈছে ৰিজনিঙত 10টাৰ পৰা 20টা কৰি দিয়া হৈছে আৰু সবতছে ইণ্টাৰেষ্টিং যিটো ছেকশ্যন সেইটো হৈছে ইংলিছ ইংলিছত আগতে আমাৰ কুৱেশ্যনৰ সংখ্যা আছিলে 20টা আৰু এইবাৰ ইয়াক বঢ়াই পেলাই 35টা কৰি দিয়া হৈছে কিন্তু সেই 35টা কুৱেশ্যনত এইবাৰ আমাৰ কি হ'ব টোটেল মাৰ্কছ হৈছেগৈ 60 কাৰণ তাৰে 10টা কুৱেশ্যনততো আমাৰ 1 নম্বৰকৈ থাকিব কিন্তু বাকী 25টা যি কুৱেশ্যন আছে সেই 25টা কুৱেশ্যনত 2 নম্বৰকৈ থাকিব গতিকে এই যিটো ইংলিছ ছেকশ্যন ই এটা বিশেষ নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব ইংলিছ ছেকশ্যনটোৱে গতিকে তেনেক্ষেত্ৰত আমি নিশ্চয়কৈ আগতকৈ অলপ ষ্ট্ৰেটেজিবিলাক সলনি কৰিব লাগিব আমি ইমান দিনে সৌ সিদিনালৈকে যেতিয়ালৈকে গম পোৱা নাছিলোঁ যে কেনেধৰণে কি পদ্ধতিৰে পৰীক্ষা হ'ব ক'ৰ পৰা কিমান নম্বৰ আহিব নিগেটিভ মাৰ্কিং থাকিবনে এই বিষয়বিলাক যেতিয়ালৈকে গম পোৱা নাছিলোঁ আমি যোৱাবাৰৰ পেটাৰ্ণত সকলোৱে প্ৰিপেৰেশ্যন কৰি আছিলোঁ কিন্তু হঠাৎ আমাৰ পেটাৰ্ণটো অকণমান চেঞ্জ হৈছে আৰু সেই চেঞ্জটোক আমি ধ্যান ৰাখি পেলাই এইবাৰ প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু মই যদি কওঁ বাকী সকলো ঠিকেই আছে ইমান একো চেঞ্জ নাই জি কেত 50টা কুৱেশ্যন আহিছিলে আগতে এইবাৰ 65-65টা কৰি দিয়া হৈছে তাতে ছ'চিয়েল ষ্টাডিজৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হৈছে গতিকে আমি যিখিনি আমাৰ ছেবাৰ কিতাপ আছে সেইখিনি ভালকৈ পঢ়িব লাগিব বিশেষকৈ ছ'চিয়েল ছায়েন্সৰ কিতাপখিনি আৰু মেথছত একেই আমাৰ 20টা আছিলে এতিয়া 30টা হ'ল যদিও আমাৰ মেথছৰ একেখিনি টপিকে থাকিব আমাৰ ৰিজনিঙত আগতে 10টা কুৱেশ্যন আহিছিলে এইবাৰ 20টা আহিব বুলি কৈছে তথাপিও আমাৰ ৰিজনিঙৰ টপিক একেখিনি তাত একো চেঞ্জ হ'ব লগা নাই ইংলিছত আমাৰ যিখিনি বিশেষকৈ কোৱা আছে ইংলিছ কম্প্ৰিহেনশ্যন পাৰ্টটো অৰ্থাৎ আমি ৰিডিং কম্প্ৰিহেনশ্যন বা আনচিন পেছেজ আৰু জেনেৰেল ইংলিছ বুলি যিখিনি পাৰ্ট দিয়া আছে সেইখিনিক কিন্তু আমি বিশেষভাৱে প্ৰিপেয়াৰ কৰিব লাগিব কাৰণ 50 মাৰ্কছ ইংলিছৰ পৰা আহিছে আৰু ক'ব গ'লে জি কেৰ পিছত আটাইতকৈ বেছি ৱেইটেজ থকা যিটো ছেকশ্যন হৈছে সেইটোৱে হৈছে আমাৰ ইংলিছ কম্প্ৰিহেনশ্যন বা জেনেৰেল ইংলিছৰ যিটো পাৰ্ট আছে য'ৰ পৰা 35টা কুৱেশ্যন আহিব সেইখিনি কথা আৰু যিহেতুকে এতিয়া কৈছে যে অসম চৰকাৰে কৈছে যে ছেপ্টেম্বৰৰ লাষ্টৰ ফালে অনুষ্ঠিত হ'ব পৰীক্ষা তো তাৰ মাজত আছে মাত্ৰ 2 মাহ সময় এই 2 মাহ সময়ত ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণে প্ৰস্তুতি চলাব পৰীক্ষাৰ বাবে চ' এইটো কুৱেশ্যনো বহুত বেছি আমি শুনিবলৈ পাওঁ ইয়াত আমি 2 ধৰণৰ ছাত্ৰ ছাত্ৰী দেখিবলৈ পাওঁ এক ধৰণৰ ছাত্ৰ ছাত্ৰী যিসকলে এতিয়াৰ পৰা কিছুমান আছে যে এতিয়াৰ পৰা আৰম্ভহে কৰিছে গতিকে আমি 2 ধৰণৰ দেখিবলৈ পাওঁ ইয়াতে এক ধৰণৰ ছাত্ৰ ছাত্ৰী আছে যোনে যোৱা এবছৰ 1.5 বছৰ 2 বছৰ বা যোৱা পৰীক্ষাত অৱতীৰ্ণ হৈছিলে কিন্তু সফলতা অৰ্জন কৰিব পৰা নাছিলে তেওঁলোকো আছে তেতিয়াৰ পৰাই তেওঁলোকে প্ৰস্তুতি চলাই আছে আৰু বহুত এনেকুৱা ছাত্ৰ ছাত্ৰী আছে আমাৰ মাজত যিসকলে ৰিচেণ্টলি তেওঁলোকে প্ৰিপেৰেশ্যন কৰিবলৈ ষ্টাৰ্ট কৰিছে হয়তো বা কোনোবাই এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰিব গতিকে আমি তেওঁলোকক দুভাগত ভগাব লাগে
ভগাব লাগিব সকলোৰে কাৰণে আমাৰ যিটো ষ্ট্ৰেটেজি সেইটো একেটাই হ'ব নোৱাৰে যিসকলে পূৰ্বৰ পৰাই পঢ়ি আছে এক ডেৰ বছৰ সময় ধৰি তেওঁলোকে এইখিনি সময়ত চাওক যদি কিবা টপিক থাকি গৈছে পঢ়িবলৈ এনিথিং কিবা টপিক যদি স্কিপ হৈছিলে সেইখিনি সোনকালে শেষ কৰি পেলাই সোনকালেই আগত গোটেই পঢ়ি থোৱাবিলাক এই এক ডেৰ বছৰত যিখিনি পঢ়িলে সেইখিনি ৰিভিজন কৰাটো দৰকাৰ আৰু যিসকলে ৰিচেণ্টলি আৰম্ভ কৰিছে এক দুই মাহ আগতে বা এতিয়া আৰম্ভ কৰিছে তেওঁলোকে কিন্তু আগৰ পৰা পঢ়ি থকা ষ্টুডেণ্টখিনিতকৈ বেছি পঢ়িব লাগিব আগৰ পৰা পঢ়ি থকা ষ্টুডেণ্টখিনিয়ে আগৰ নিচিনাকৈ এতিয়া পঢ়ি থাকিলেও চলি যাব তেওঁলোকে যি ছয় সাত আঠ ঘণ্টা পঢ়ি আছিলে তেনেকৈও চলিব কিন্তু যিখিনি ৰিচেণ্টলি প্ৰিপেৰেশ্যন কৰিব ষ্টাৰ্ট কৰিছে বা যোনে সুধি থাকে যে দাদা দুমাহত কমপ্লিট কৰাটো সম্ভৱ নে আমাৰ প্ৰিপেৰেশ্যন তেওঁলোকে কিন্তু এতিয়া দহৰ পৰা বাৰ ঘণ্টা সময় দি পেলাই তেওঁলোকে ভাগ কৰি এটা ভাল ষ্ট্ৰেটেজি বনাই তেওঁলোকে আগবাঢ়ি যাব লাগিব যিবিলাকৰ বিষয়ে আমি বিভিন্ন সময়ত ইউটিউবৰ জৰিয়তে কথা পাতোঁ তাত দিহা পৰামৰ্শ দিয়া হৈ থাকে আজি ইমান কম সময়তে গোটেইবিলাক কথাটো ক'ব নোৱাৰি কিন্তু আমি ইউটিউবৰ জৰিয়তে সেইবিলাক দিহা পৰামৰ্শ অলৰেডি দি থাকোঁ আৰু তেওঁলোকে সেইবিলাক ফ'ল' কৰি পেলাই ইউটিউবৰ পৰাও চাই পেলাই কেনেকৈ দুমাহত গোটেই চিলেবাছখন কমপ্লিট কৰিব পাৰে সেই বিষয়ে অধিক তথ্য তেওঁলোকে তাৰ পৰা লাভ কৰিব পাৰে আৰু যিসকলে আৰম্ভ কৰিছে এডিআৰিৰ বাবে দুমাহ পঢ়িব তেওঁলোকে এতিয়াৰ পৰা আৰম্ভ কৰিছে আৰু দুমাহ পঢ়ি এডিআৰি দিম বুলি ভাবিছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে সম্ভৱ নে এডিআৰি কমপ্লিট কৰাটো এডিআৰিত সফলতা অৰ্জন কৰাটো অকণমান টাফ হ'ব কাৰণ কম্পিটিশ্যন বহুত আছে আমি সকলোৱে গম পাইছোঁ যে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ মিলাই টোটেল পোষ্ট আমাৰ 13-14 হাজাৰ এনেকুৱা ওচৰত আছে আৰু কেণ্ডিডেটৰ সংখ্যা 18 লাখ গতিকে সেই ৰেচিঅ'টো আমাৰ ছিলেকশ্যন যিটো ৰেচিঅ' সেইটো খুব কম হ'ব বহুত কম হ'ব আৰু লগতে এই পৰীক্ষাটোক লৈ পেলাই যিহে বিশেষকৈ আমাৰ অসম চৰকাৰৰ পৰীক্ষাবিলাকৰ ক্ষেত্ৰত আমি আগতে বিভিন্ন ধৰণৰ অনিয়ম হোৱা দেখা পাইছিলোঁ এতিয়া ৰিচেণ্টলি বহুতে সেই আমাৰ যিবিলাক সমস্যা আছিলে অনিয়ম হোৱা দুৰ্নীতি হোৱাৰ সেইবিলাক নাইকিয়া হৈছে চৰকাৰখনৰ এটা ভাল পদক্ষেপ সেইটো ক'ব গ'লে আৰু তাৰ ফলত বহুতে চৰকাৰী চাকৰিৰ প্ৰতি আকৌ এটা তেওঁলোকে মনোযোগ দেখাইছে সেয়েহে কম্পিটিশ্যনটো বহুত বেছি বিশেষকৈ আমি যোৱাবাৰ এডিআৰিত বহুত ছাত্ৰ ছাত্ৰীয়ে পোৱা দেখিছোঁ বহুত দুখীয়া দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰীয়ে পোৱা আমি দেখিছোঁ যিসকলৰ মেধা সঁচাকৈ আছে গতিকে তেনে ক্ষেত্ৰত আমাৰ এইবাৰ কম্পিটিশ্যনটো বহুত বেছি টান হ'ব কিন্তু অসম্ভৱ বুলিতো একো কথা নাই আমি সেইটো বিষয়ে জানোৱে আৰু বিশেষকৈ এইটো গ্ৰেড থ্ৰী এটা পৰীক্ষা বহুত কিবা টান পৰীক্ষাও নহয় APSC যেনেকৈ আমাৰ CCE থাকে তাত বহুতকেইখন পেপাৰ থাকে 26টা 27টা ছাবজেক্ট থাকে বিভিন্ন পেপাৰত মেইনছৰ সেইবিলাক অসম্ভৱ কিন্তু এডিআৰি যিখিনি আছে আমাৰ থাৰ্ড গ্ৰেড লেভেলত যিটো পৰীক্ষা বা ফৰ্থ গ্ৰেড লেভেলত যিখিনি পৰীক্ষা সেইখিনি সম্ভৱ কাৰণ ইয়াতে আমাৰ এটা বিশেষ চিলেবাছ থাকে যিখিনি আমি প্ৰায় বনাই মেলি ল'ৰা ছোৱালীৰ কাৰণে ৰেডি কৰি দিওঁ সেইখিনি পঢ়ি গ'লে এটা প্লেন বনাই পেলাই তেওঁলোকে কৰাটো সম্ভৱ কিন্তু কথা সেইটোৱেই যে যিসকলে এতিয়াৰ পৰা কৰিছে তেওঁলোকে যদি ছিলেকশ্যন হ'বলৈ হয় তেওঁলোকে যদি নিজৰ নামটো তেওঁলোকে চৰকাৰী চাকৰিয়াল হিচাপে সন্নিৱিষ্ট কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে নিশ্চয় বহুত বেছি কষ্ট কৰিব লাগিব কাৰণ তেওঁলোকে লেট ষ্টাৰ্ট কৰিছে দেৰিকৈ ষ্টাৰ্ট যিসকলে কৰিছে তেওঁলোকৰ কষ্টটো বেছি কৰিব লাগিব কিন্তু মই ক'ম সেইটো সম্ভৱ হয় অসম্ভৱ বুলি এনেকুৱা কথা একো নাই ইয়াতে আৰু মাজত মাত্ৰ দুমাহ আছে এই সময়খিনিত মক টেষ্ট কিমানখিনি প্ৰয়োজন ছাত্ৰ ছাত্ৰীসকলৰ বাবে মক টেষ্টৰ প্ৰয়োজনীয়তা মক টেষ্টৰ বিশেষকৈ মানে মক টেষ্টৰ কথাটো কি আজিকালি ট্ৰেণ্ড আহিছে মক টেষ্ট দিয়া হৈছে ষ্টুডেণ্টছে আগতেতো সেয়াও নিদিছিলে বহুতে ছেকশ্যনেল মক টেষ্ট দিয়ে জি কেৰ মক টেষ্ট দি থাকে বহুতে কাৰণ জি কে মক টেষ্টটো দিবলৈ ইজি ইউটিউবত এটা ছিৰিজ চলি থাকে 10 মিনিটৰ ভিডিঅ' থাকে তাত 50টা কুৱেশ্যন কৰাই দিয়ে বা 30টা কুৱেশ্যন কৰাই দিয়ে এনচাৰটো পাৰিলোঁ নে নোৱাৰিলোঁ বিচনাত শুই শুই চবেই চাই দিয়ে কি পাৰিলোঁ কি নোৱাৰিলোঁ তাতে কথা শেষ তো চবেই ইজি পাইছিলে তেনেকুৱা মক টেষ্টবিলাকহে চলিছে আজিকালি যিবোৰ মক টেষ্ট আমাৰ বিভিন্ন ধৰণৰ কোচিং ইনষ্টিটিউটবিলাকে ওলায় তেনেকুৱা মক টেষ্ট আগতে ওলোৱা হোৱা নাছিলে বহুত কম আছিলে তেনেকুৱা গতিকে সেই জি কেখিনিকে মক টেষ্ট কৰি পেলাই সকলোৱে পৰীক্ষা দিব গৈছিলে তেওঁলোকে মেথছত একচুৱেলি ভালকৈ টেবুলত বহি বহুতে মক টেষ্ট দি চোৱাই নাছিলে ইয়াৰ আগৰ পৰীক্ষাটো হোৱালৈকে এতিয়া বাৰু সেইটো এটা পৰিৱেশ আহিছে বহুত ইনষ্টিটিউটে মক টেষ্ট ওলায় গতিকে তেনেকুৱা এটা পৰিৱেশ আহিছে এতিয়া মক টেষ্টৰো দুটা ছাইড আছে এটা হ'ল যে মই মক টেষ্টটো দি পেলাই চাওঁ মই কিমান নম্বৰ পালোঁ সেইটো যে টোটেল 175 মাৰ্কছ যদি আমাৰ পৰীক্ষাটোত আছে 100টা কুৱেশ্যন বা 150 কুৱেশ্যন যদি আছে আৰু আমি মক টেষ্টটো দি পেলাই টোটেল কিমান মাৰ্কছ পালোঁ প্ৰথম আমি সেইটো চাব লাগে যে আৰু এটা আইডিয়া সকলোৱে পাই যায় যে কিমান মাৰ্কছ থাকিলে ভাল অৱস্থাত আছোঁ আমি কিমান যদি পাইছোঁ অলপ আমি আৰু ইম্প্ৰুভ কৰিব লাগিব সেইটো কথা চবেই গম পাই যায় যেনেকৈ 175ৰ ভিতৰত মই যদি কওঁ এটা ষ্টেণ্ডাৰ্ড ভাল মক টেষ্টৰ এডিআৰি লেভেলৰ মক টেষ্টৰ যদি কোনোবাই 130-140 এনেকুৱা পায় 175ৰ ভিতৰত তেতিয়াহ'লে সেইটো এটা ভাল স্ক'ৰ হয় আৰু কোনোবাই যদি 175ৰ ভিতৰত গ্ৰেড থ্ৰীৰ কথা কৈ আছোঁ মই যদি 100তকৈও কম নম্বৰ পাইছে তেতিয়াহ'লে তেওঁলোকৰ নিশ্চয় অকণমান আৰু ইম্প্ৰুভ কৰিব লগা আছে এটা ছাইড হ'ল সেইটো যে মই ইমান মাৰ্কছ পালোঁ এতিয়া ইম্প্ৰুভ কৰিব লাগিব সেইখিনি দ্বিতীয় যিটো ছাইড আছে মক টেষ্টৰ সেইটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট বা এই ছাইডটোতকৈ বেছি ইম্পৰ্টেণ্ট কাৰণ সেইটোক আমি কওঁ মক টেষ্ট এনালাইচিছ বুলি আমি মক টেষ্ট এটা যেতিয়া দিওঁ আমি কিমান নম্বৰ পালোঁ নিজৰ লেভেলটো গম পালোঁ ঠিক আছে কিন্তু আমি মক টেষ্টটো দিওঁতে যিমান সময় লগাওঁ যদি আমি মক টেষ্টটো 3 ঘণ্টা দিছোঁ এগেইন 3 ঘণ্টা আমি বহিব লাগে সেই মক টেষ্টটোক এনালাইজ কৰিবৰ কাৰণে যে আমি কোনকেইটা বস্তু পৰা নাই আৰু যিকেইটা আমি নোৱাৰিলোঁ সেইকেইটা আমি কিয় নোৱাৰিলোঁ
মই সেই টপিকটো আগতে কেতিয়াও পঢ়াই নাছিলোঁ সেইকাৰণে নোৱাৰিলোঁ নে মই আগতে পঢ়িছিলোঁ কিন্তু পৰীক্ষাত গৈ পাহৰি গ'লোঁ পৰীক্ষা এটেম্প কৰা সময় পাহৰি গ'লোঁ যদি মই আগতে কেতিয়াও পঢ়াই নাই সেই টপিকটো তেতিয়াহ'লে মই সেই টপিকখিনি পঢ়ি ল'ম এবাৰ এটা নোট বনাম ধুনীয়াকৈ যাতে পৰীক্ষাৰ আগদিনাখন ৰিভিজন কৰিব পাৰোঁ আৰু যদি মই আগতে পঢ়িছিলোঁ কিন্তু পৰীক্ষাত মই নোৱাৰিলোঁ পৰীক্ষাত মক টেষ্টটো দিওঁতে মই নোৱাৰিলোঁ তাৰ মানে মোৰ সেই টপিকটো ভালকৈ ৰিভিজন হোৱা নাছিলে গতিকে মক টেষ্টটো এনেকৈ আমি এনালাইজ কৰি সেই টপিকবিলাক যেতিয়া আমি ইনক্লুড কৰিম যিখিনি টপিক পাহৰি গৈছোঁ বা একেবাৰে পঢ়াই নাছিলোঁ সেইখিনিও যেতিয়া আমি পঢ়ি থ'ম এটা নোট বনাম বা যিখিনি ৰিভিজন কৰা নাছিলোঁ যদি ৰিভিজন কৰিম তেতিয়া আমাৰ যিটো প্ৰিপেৰেশ্যনটো সেইটো কমপ্লিট হ'ব আমাৰ চিলেবাছটো তেনেকৈয়ে গৈ পেলাই কমপ্লিট হ'ব আৰু মক টেষ্ট আমি দিয়া সাৰ্থক তেতিয়াহে হ'ব কেৱল মক টেষ্টটো দি মই 175ৰ ভিতৰত 100 পাইছোঁ 130 পাইছোঁ এইটো কৈ থোৱাটোৱে আমাৰ যথেষ্ট নহয় তাক এনালাইজ কৰোঁতেও আমি সিমান সময় লগাব লাগে যিমান সময় মক টেষ্টটো আমি দিওঁতে লগাব লাগে মক টেষ্টে মানে ইয়াৰ পৰা এইখিনি বুজিব পাৰিছে মক টেষ্টে সহায় কৰে ছাত্ৰ ছাত্ৰীক বহুতখিনি বহুতখিনি সহায় কৰে আৰু এতিয়া আপুনি অকণমান আগতে ক'লে যে ইংলিছ বিষয়টোত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হৈছে এইবাৰ ইংলিছত নম্বৰ বঢ়োৱা হৈছে পদ্ধতি এইবাৰ চেঞ্জ হ'ব ইংলিছৰ ছাত্ৰ ছাত্ৰীসকলে ইংলিছৰ প্ৰিপাৰেশ্যন প্ৰস্তুতি কেনেদৰে কৰিব ইংলিছ বিষয়টোত ইংলিছৰ ইম্পৰ্টেঞ্চ বহুত বেছি বাঢ়ি গ'ল এতিয়া কিমান বাঢ়ি গ'ল মই এটা উদাহৰণে সৈতে বুজাওঁ মেথছত যদি আপুনি এজন ষ্টুডেণ্টে 5টা কুৱেশ্যন কৰে 5 নম্বৰ পাব অ'কে আৰু যদি এজন ষ্টুডেণ্টে জি কে ছেকশ্যনত 5টা কুৱেশ্যন কৰে তেওঁ 5 নম্বৰ পাব ৰিজনিঙতো যদি 5টা কুৱেশ্যন কৰে 5 নম্বৰে পাব কিন্তু ইংলিছৰ যিটো ইংলিছ লেংগুৱেজ এণ্ড কম্প্ৰিহেনশ্যন পাৰ্ট আছে য'ত 25টা কুৱেশ্যন আহিব বাকী জেনেৰেল ইংলিছৰ 10টা কুৱেশ্যন আহিব সেই 25 যিটা কুৱেশ্যন যে আহিব সেই 25টা কুৱেশ্যনৰ ভিতৰত 5টা কুৱেশ্যন কৰিলেই কিন্তু 10 নম্বৰ পাব কাৰণ তাত 2 নম্বৰকৈ দিয়া আছে প্ৰতিটো কুৱেশ্যনত আৰু তেনেকৈ ইংলিছৰ ইম্পৰ্টেঞ্চটো বহুত বেছি বাঢ়ি যায় আৰু সেইকাৰণে আমি ভাবোঁ মই ভাবোঁ ইংলিছে এতিয়া এটা বহুত ভাইটেল ৰোল প্লে কৰিব আমাৰ ষ্টুডেণ্টৰ ছিলেকশ্যন বা ৰিজেকশ্যন হোৱাত কাৰণ নিগেটিভ মাৰ্কিঙৰো কথা এবাৰ আহিছে গতিকে আমি ইংলিছটোক ভালকৈ প্ৰিপেয়াৰ কৰা দৰকাৰ আৰু ইংলিছ যেতিয়া ইমানখিনি মাৰ্কছ বঢ়াই দিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে অলৰেডি ইংলিছ ভয় কৰে বহুত আছে অসমীয়া মিডিয়ামত পঢ়া বা ইংলিছতো ভালকৈ নাজানে তেওঁলোকে অলৰেডি মেথছ আৰু ইংলিছ ভয় কৰে কিন্তু মেথছত তথাপিও 20টাৰ পৰা 30টা কৰা হৈছে বেছি বঢ়োৱা নাই 10টা বঢ়াইছে কিন্তু ইংলিছত যিটো মাৰ্কছৰ কথা যদি মই কওঁ 20 নম্বৰৰ পৰা গৈ 60 নম্বৰ হ'লগৈ 40 নম্বৰ যেতিয়া বঢ়াই দিয়া হ'ল আৰু যিসকল ছাত্ৰ ছাত্ৰী ভাবি আছিলে যে কিবাকৈ ইংলিছটো 20 নম্বৰটো পাৰ কৰিম আৰু মই জিকেত ভাল মাৰ্কছ স্ক'ৰ কৰি ল'ম তেওঁলোকৰ কাৰণে এতিয়া আহুকলীয়া এটা পৰিস্থিতি হৈছে যে আমি 20টো কিবাকৈ পাৰ কৰি যাম বুলি ভাবিছিলোঁ এতিয়া গৈ 60 কৰি দিলে ইমান নম্বৰ কৰিব লাগিব কেনেকৈ হ'ব তো তাৰ কাৰণে বিশেষ একো নাই ইয়াৰ বিষয়ে আমি ক'ব গ'লে বহুত ডিটেইলছত কথা পাতিব লাগিব যিবিলাক কথা ইউটিউবত আজিকালি এভেইলেবল হয় আমাৰ চেনেলতো আছে চাব পাৰে সকলোৱে সেইবিলাক কথা দিয়া হয় তথ্য তথাপি মই যদি কওঁ চমুকে ইংলিছত বেলেগ একো নাই আমি ৰিডিং কম্প্ৰিহেনশ্যনটো ভালকৈ চাব লাগে ইংলিছত 3টা পাৰ্ট থাকে আমি সেই 3টা পাৰ্ট ভালকৈ কৰি যাব লাগে এটা হ'ল ৰিডিং কম্প্ৰিহেনশ্যনৰ যিটো আনচিন পেচেজ থাকে যিটো আহে 10 মাৰ্কছৰ যোৱাবাৰ আহিছিলে 10টা কুৱেশ্যন আহিছিলে এটা পেচেজ দি পেলাই তাৰ পৰা কুৱেশ্যন 10টা দিয়া যায় এইবাৰো নিশ্চয় 10টা বা 15টা তাত অহাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে সেই বস্তুটো আমি ভালকৈ প্ৰিপেৰেশ্যন কৰিব লাগিব কাৰণ আনচিন পেচেজটোৰ পৰা আমি 10টা কুৱেশ্যন মিনিমাম পাম আৰু 10টা কুৱেশ্যন মানে কিমান 20 নম্বৰ আৰু আনচিন পেচেজটো এটা এনেকুৱা এটা আমাৰ কুৱেশ্যন তাৰ পৰা আহে গোটেই পেপাৰখনৰ ভিতৰত যে কেৱল সেই 10টা কুৱেশ্যনৰ এনচাৰ পেপাৰখনতে লিখা থাকে কাৰণ এটা পেচেজ দিয়া থাকে সেই পেচেজটো পঢ়িব লাগে আৰু সেই পেচেজটোত কি কথা লিখা আছে তাকে লৈ 10টা কুৱেশ্যন তলত দিয়া থাকে গতিকে ক'ব গ'লে গোটেই পেপাৰখনৰ আটাইতকৈ ইজি পৰ্চনটো সেইটোৱেই যে তাতেই এনচাৰবিলাকো দিয়া থাকে আমি জাষ্ট পঢ়ি পেলাই ইংলিছটো কিমান বুজি পাওঁ সেইটো চেক কৰে আৰু তাৰপৰা উলিয়াব লাগে তেনেকুৱা 10টা কুৱেশ্যন যদি আহে ভাল আৰু 15টা আহিলেতো আৰু ভাল গতিকে সেই বস্তুটোত ভালকৈ ফ'কাছ কৰিব লাগে আৰু তাৰ কাৰণে তাক ইম্প্ৰুভ কৰিবৰ কাৰণে আমি যিমান পাৰোঁ আৰ্টিকলছ পঢ়িব লাগে কিবা বেলেগ ইংলিছৰ বুক ৰিডিং কৰিব লাগে যাতে আমি ইংলিছ বুজি পোৱাৰ শক্তিটো যাতে আমি বঢ়াব পাৰোঁ সেইটো এটা হৈছে আনচিন পেজেছ পাৰ্ট আৰু 2 নম্বৰটো হৈছে ভকেবুলাৰী পাৰ্ট ভকেবুলাৰী পাৰ্টত আমাৰ ফ্ৰেজেল ভাৰ্ব ইডিঅমেন ফ্ৰেজেছ তাৰপিছত আমাৰ যদি কওঁ ওৱানত ছাবষ্টিটিউচন এণ্টনিম চিননিম হমনিম এই গোটেইবিলাক আমাৰ বা স্পেলিং কাৰেকশ্যন এই গোটেইবিলাক আমাৰ ভকেব পাৰ্টটোৰ ভিতৰত আহে গতিকে আমি ভকেব যিটো পাৰ্ট আছে আমি তাক ভালকৈ ইম্প্ৰুভ কৰিব লাগিব আমাৰ ভকেবুলাৰীটো ঠিক আছে আৰু ভকেবুলাৰী আমি ইম্প্ৰুভ কৰিবৰ কাৰণে এখন কিতাপ আছে ৱৰ্ড পাৱাৰ মেড ইজি বুলি সেই এছ এছ চি এস্পাইৰেণ্টসকলে বিশেষকৈ এখন ইউজ কৰে আজিকালি আমাৰ ল'ৰা ছোৱালীসকলেও ইউজ কৰা হৈছে ময়ো কৈছোঁ আগতে এইটো বিষয়ে তো সেই কিতাপখন পঢ়ি পেলাই তেওঁলোকে নিজৰ ভকেবুলাৰীটো ইম্প্ৰুভ কৰিব পাৰে আৰু থাৰ্ড যিটো পাৰ্ট আছে মই এটা ক'লোঁ ৰিডিং কম্প্ৰিহেনশ্যনৰ পাৰ্টটো 2 নম্বৰত ক'লোঁ ভকেব পাৰ্টটো আৰু 3 নম্বৰ পাৰ্টটো হৈছে আমাৰ যিটো গ্ৰামাৰ পাৰ্ট সেইটো এটা বহুত ইম্পৰ্টেণ্ট গ্ৰামাৰৰ পৰা বহুতখিনি কুৱেশ্যন আহিব জেনেৰেল ইংলিছ বুলি 10 মাৰ্কছ দিয়া আছে তাতেও গ্ৰামাৰৰ ভইচ নেৰেশ্যনৰ পৰা আদি কৰি আমাৰ ডিগ্ৰী যিবিলাক আছে পজিটিভ ছুপাৰলেটিভ কম্পেৰেটিভ সেইবিলাকৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ কুৱেশ্যন তাৰ পৰা আহিব পাৰে গতিকে গ্ৰামাৰ পাৰ্টটো আমি ভালকৈ চাব লাগিব আৰু গ্ৰামাৰৰ ভিতৰতেও মই যদি কওঁ আমি পাৰ্টছ অফ স্পীচ ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট আৰু টেন্স যিকেইটা আছে
এইকেইটাক এটলিষ্ট বেচিক ভালকৈ কৰি ল'ব লাগে। তাৰ বাহিৰেও বহুত টপিক আছে, এখন চিলেবাছো আমি বনাই দিয়া আছে, আমাৰ আপোনালোকে ইউটিউব চেনেল বা ক'ৰবাত বিচাৰিলে পায়ে যাব, বা তেনেকৈ আপোনালোকে কালেক্ট কৰি পেলাই গোটেই ফুল চিলেবাছখন চাই পেলাই কভাৰ কৰিব পাৰে। মই থুলমূলকৈ ইংলিছৰ বিষয়ে ইমান দেৰি ক'লোঁ কাৰণ ইংলিছটো এটা ভাইটেল ৰোল প্লে কৰিব, মই অলৰেডি সেইটো কথা কৈছোঁ। আৰু এইবাৰ এডিআৰ পৰীক্ষাত শুনিবলৈ পোৱা গৈছে যে নিগেটিভ মাৰ্কিং হ'ব, আৰু এই নিগেটিভ মাৰ্কিঙে ছাত্ৰ ছাত্ৰীসকলক আৰু পৰীক্ষাটোত কেনেধৰণে প্ৰভাৱ পেলাব? নিগেটিভ মাৰ্কৰ এটা ডাঙৰ প্ৰভাৱ পৰে যিকোনো পৰীক্ষাতে, আৰু নিগেটিভ মাৰ্ক যিমান বেছিকৈ থাকে সিমানেই ডাঙৰ বেছি প্ৰভাৱ পৰে। আমি ৰিচেণ্টলি আসাম পুলিচ সাব ইন্সপেক্টৰৰ কাৰণেও এখন মক পেপাৰ আমিও বনাইছিলোঁ, আৰু সেই পেপাৰখনত আসাম পুলিচ সাব ইন্সপেক্টৰত আচলতে কি হয়, তাতে নিগেটিভ মাৰ্কিং থাকে। তো বহুত ষ্টুডেণ্টৰ আমি এনেকুৱা পাইছিলোঁ যে দাদা যদি নিগেটিভ মাৰ্কিং নাথাকিলেহেঁতেন, যদি মানে জিৰ' নিগেটিভ মাৰ্কিং হ'লহেঁতেন নাথাকিলেহেঁতেন, তেতিয়া মই এইখন পেপাৰত 100ৰ ভিতৰত মই 80-82 ইমান নম্বৰ পালোঁহেঁতেন, কিন্তু নিগেটিভ মাৰ্কিং থকাৰ কাৰণে মোৰ ভুল হৈ পেলাই মই 68-67 ৰৈছোঁহি। যদি নিগেটিভ মাৰ্কিং নাথাকিলেহেঁতেন সেইখন পেপাৰতে, ছেইম পেপাৰখনত এজন ষ্টুডেণ্টে 82-83 এনেকুৱা নম্বৰ পালেহেঁতেন। গতিকে ইমানেই প্ৰভাৱ আছে নিগেটিভ মাৰ্কিঙৰ, আৰু এইবাৰ সেইটো এডিআৰএত ইণ্ট্ৰডিউচ কৰা হৈছে, যোৱাবাৰ নাছিলে। গতিকে এইবাৰ যোৱাবাৰ নিচিনাকৈ আমি যি টি কুৱেশ্যনৰ এনচাৰ কৰি আহিব নোৱাৰিম, আমি ভালকৈ জানি লৈ পেলাই বা অলপমান এলিমিনেশ্যন মেথড ইউজ কৰি তেনেকৈহে কুৱেশ্যন এনচাৰ কৰিব পাৰিম। সেই বিষয়ে আমি নিশ্চয় পৰীক্ষাৰ আগত আকৌ ভালকৈ পাতিম যে নিগেটিভ মাৰ্কিঙক লৈ কেনেকৈ এটেম্প্ট কৰিব লাগে বা গোটেই পেপাৰখন কেনেকৈ এটেম্প্ট কৰিব লাগে সেই বিষয়ে আমি পাতিম। কিন্তু এইটো কথা চিয়'ৰ যে নিগেটিভ মাৰ্কিঙৰ ফলত আমাৰ কাট অফটো অলপমান কমিব। সাধাৰণতে আমাৰ কোৱা হৈছে এবাৰ কাট অফ বহুত বেছি হ'ব, কিয়? কাৰণ কম্পিটিশ্যন বেছি আছে, আৰু পোষ্ট যোৱাবাৰতকৈ কম আছে, কেণ্ডিডেট যোৱাবাৰতকৈ বেছি আছে, গতিকে আমাৰ কাট অফটো। নিগেটিভ মাৰ্কিং কৰাৰ এটা ৰিজন এইটোও নেকি যে এইবাৰ কম্পিটিশ্যন বেছি হৈছে, কম্পিটিটৰ বেছি হৈছে? সেইটো মূল কাৰণটো সেইটোৱে। বহুতে কৈ থাকে যে নিগেটিভ মাৰ্কিং নাথাকিলে অযোগ্যসকলেও বহুতেও পাই যায়, কিন্তু তেনেকুৱা কথা নহয়। কাৰণ যদি আমাৰ 100ৰ ভিতৰত 30 কাট অফ যায়, তেতিয়া অযোগ্যসকলে 30টা কুৱেশ্যন জি টি মাৰি পেলাই নিগেটিভ কৰাটো তেনে মানে নোখোৱা নাথাকিলে তেনেকৈ তেনেকৈ পোৱাটো সম্ভৱ। কিন্তু যেতিয়া 70-75% টোটেল মাৰ্কছৰ 70-75% যেতিয়া কাট অফ গুচি যায়, তাত কোনোবা এজন নজনা এস্পাইৰেণ্টে বা ছাত্ৰ ছাত্ৰীয়ে কেতিয়াও অকল টুক্কা মাৰি পেলাই বা সেইবোৰ কৰি পেলাই নোৱাৰে। গতিকে সেইটো কথা নহয়, নিগেটিভ মাৰ্কিঙৰ তেনেকুৱা কথা নাই। নিগেটিভ মাৰ্কিংটো দিয়াৰ এটা ময়ো ভাবিছোঁ যে মূল কাৰণ সেই যিটো কম্পিটিশ্যন আছে সেইটোৰ কাৰণে। গতিকে আমি নিগেটিভ মাৰ্কিঙৰ ক্ষেত্ৰত অলপ সাৱধান হৈ পেলাই কৰিব লাগিব। আৰু মই কৈ আছোঁ এইটো কথা যে কাট অফ বাঢ়িব বুলি চবেই কৈছিলে এবাৰ, কাৰণ কম্পিটিশ্যন বেছি আৰু লগতে আমাৰ পোষ্টৰ সংখ্যা কম। কিন্তু কাট অফ কমিব কাৰণ এই নিগেটিভ মাৰ্কিংটো এটা ডাঙৰ ফেক্টৰ হ'ব। আৰু নিগেটিভ মাৰ্কিঙৰ কথা সকলোৱে নিশ্চয় অলৰেডি গম পাইছে, যদি গম পোৱা নাই মই এবাৰ কৈ দিওঁ, 1/4 নিগেটিভ মাৰ্কিং থাকিব, মানে এটা কুৱেশ্যনত যিমান মাৰ্কছ থাকে আৰু ভুল হ'লে তাৰ 1/4 কটা যাব। মানে এটা কুৱেশ্যনত যদি 1 নম্বৰ থাকে তেতিয়াহ'লে তেনেকুৱা কুৱেশ্যন অন্য এটা যদি ভুল কৰোঁ আমি তেতিয়াহ'লে 0.25 মাৰ্কছ কটা যাব, 1/4। ঠিক আছে, ইংলিছত আমি 25টা কুৱেশ্যন, ইংলিছ কম্প্ৰিহেনশ্যন এণ্ড লেংগুৱেজ যিটো পাৰ্ট আছে তাত 25টা কুৱেশ্যন থাকিব, আৰু তাত 2 নম্বৰকৈ জিৰ' থাকিব, গতিকে 2ৰ 1/4 হয় 0.5। গতিকে সেইকেইটা কুৱেশ্যনত কিন্তু 0.5কৈ কটা যাব, সেই 25টা কুৱেশ্যনত এটা ভুল কৰিলে 0.5কৈ কটা যাব, আৰু বাকী গোটেইখিনি কুৱেশ্যনত, বাকী 125টা কুৱেশ্যনত এটা যদি আমি ৰং এনচাৰ কৰোঁ তেতিয়াহ'লে আমাৰ 0.25 কটা যাব। এইটো কিন্তু সকলোৱে জানি ল'ব লাগিব। পৰীক্ষাৰ আগত আমি ডিটেইলছত আৰু পাতিম, এইখিনি নিগেটিভ মাৰ্কিঙৰ বিষয়ে আজি। এতিয়া নিগেটিভ মাৰ্কিঙৰ পিছত এতিয়া মানে যিটো প্ৰশ্নত ডাউট থাকে সেইটো ছাত্ৰ ছাত্ৰীসকলে এৰি আহিব লাগিব বা সেইটো কৰিব নোৱাৰিব, সেইটো কৰিব নোৱাৰিব। বহুত বেছি হ'লেও তেওঁলোকে এটলিষ্ট 2টা এলিমিনেট কৰিবই লাগিব, যে 4টাৰ অপশ্যনৰ মই এটাও নাজানো এনেই এটা লিখিম সেইটো কৰিব নোৱাৰে। এইটো কৰিব পাৰে যে 4টা অপশ্যন 2টা নহয় বুলি মই চিয়'ৰ, বাকী 2টাত মোৰ কনফিউজন আছে, সেই 50-50 যিটো হয় তেতিয়া এটলিষ্ট তেওঁলোকে ট্ৰাই কৰিব পাৰে বা এটা ৰিস্ক ল'ব পাৰে, কিন্তু আদাৰৱাইজ নোৱাৰিব তেনেকুৱা ধৰণৰ হ'ব। আৰু মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে ছেপ্টেম্বৰৰ লাষ্টত হ'ব এক্সাম, কিন্তু এতিয়ালৈকে ফিক্সড ডেটটো দিয়া নাই, আপুনি কি ভাবে কোনখিনি সময়ত বা ডেট কি হ'ব পাৰে এই এডিআৰএৰ? মুখ্যমন্ত্ৰী মহোদয়ে সেই বিষয়ে ফেচবুক লাইভযোগে জনাইছিলেও এবাৰ যে 15 ছেপ্টেম্বৰ 22 ছেপ্টেম্বৰ আৰু 29 ছেপ্টেম্বৰত পৰীক্ষা হোৱাৰ কথা কৈছিলে গ্ৰেড 3ৰ। আৰু সেই 3টা গ্ৰেড 3 ক'লে আমি বুজোঁ যে হায়াৰ ছেকেণ্ডেৰী লেভেল আৰু ডিগ্ৰী লেভেল আৰু ড্ৰাইভাৰ পৰীক্ষা বুজিছিলোঁ, আৰু লগতে গ্ৰেড 4ৰ তেওঁ অক্টোবৰৰ 27 তাৰিখ নে তেনেকুৱা কিবা এটা ডেট কৈছিলে, অক্টোবৰত হ'ব বুলি কৈছিলে। তেনেকৈ চলি আছিলে, আমি সকলোৱে ভাবি আছিলোঁ তেনেকৈ হ'ব, কিন্তু ৰিচেণ্টলি কালি পৰহিৰ ভিতৰত এখন লেটাৰ, যিখন লেটাৰ ছেবাৰ ফালৰ পৰা বিভিন্ন জিলাৰ DC সকলোৰে লিখা হৈছে পৰীক্ষাৰ চেণ্টাৰ এৰেঞ্জমেণ্টক লৈ পেলাই, আৰু তাতে লিখা আছে সেইখন লেটাৰত যে আমাৰ গ্ৰেড 4ৰ যিখিনি যি পৰীক্ষা 8 লেভেল 10 লেভেল 2টা পৰীক্ষাই 27 অক্টোবৰ তাৰিখে পতা হ'ব বুলি সেই লেটাৰখনত লিখা আছে। আমাক অফিচিয়েলি এতিয়ালৈকে SLRC আমাৰ অৰ্থাৎ ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যনে সেই বিষয়ে জনোৱা নাই।
কিন্তু সেই লেটাৰখনত লিখা আছে আৰু লগতে আমাৰ গ্ৰেড থ্ৰী যি পৰীক্ষা সেয়া 15 ছেপ্টেম্বৰ আৰু 29 ছেপ্টেম্বৰত হ'ব বুলি সেই লেটাৰখনত লিখা আছে এতিয়ালৈকে আমি লেটেষ্ট আপডেট সেইখিনিয়ে পাইছোঁ নিশ্চয় ছাত্ৰ ছাত্ৰীসকলেও সেই বিষয়ে জ্ঞাত কাৰণ বিভিন্ন ইউটিউব চেনেলৰ জৰিয়তে সেইবিলাক তথ্য আজিকালি সোনকালেই প্ৰচাৰ হৈ যায় তো আমিও সিমানখিনিয়ে জানো যিমানখিনি ছাত্ৰ ছাত্ৰীসকলে জানে বা আমি জানিলে তেওঁলোকক জনাই দিওঁ বহুত কথাটো আমি ছাত্ৰ ছাত্ৰীসকলৰ পৰাহে গম পাওঁ উল্টা তো তেনেকুৱা কথা চলে তো পৰীক্ষাক লৈ পেলাই এতিয়ালৈকে আমাৰ সেইটোৱে আছে যে গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত 15 ছেপ্টেম্বৰ আৰু 29 ছেপ্টেম্বৰ আৰু গেট ফ'ৰৰ 27 অক্টোবৰ এইকেইটা ডেট এতিয়ালৈকে ফিক্স হৈ আছে মানে পৰীক্ষাৰ চিলেবাছ ইতিমধ্যে দিছে কিন্তু তথাপিতো বিষয়সমূহৰ ওপৰত ডিটেইল চিলেবাছটো এতিয়ালৈকে দিয়া নাই তাৰ ক্ষেত্ৰত আপুনি কি ক'ব কি কি হ'ব সম্ভাৱনা আছে কি কি হয় সেইখিনি এতিয়া প্ৰথম কথা হ'ল ইয়াতে গোটেইখিনি কৈ দিয়াটো সম্ভৱ নহয় চিলেবাছ কি হ'ব কাৰণ আমাৰ যদি আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিবিলাক চাকৰি আছে বা ৰিক্ৰুটমেণ্ট কমিশ্যন যিবিলাক বৰ্ড যিবিলাক আছে যেনেকৈ আমাৰ RRB ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ড আছে বা আমাৰ SSC ষ্টাফ ছিলেকশ্যন কমিশ্যন আছে তেওঁলোকে যেতিয়া পৰীক্ষা এটা পাতে বহুত আগতে এক্সাম কেলেণ্ডাৰ দিয়ে তাৰ চিলেবাছ দিয়ে ডিটেইল চিলেবাছো দিয়ে তাৰ আমি সকলোৱে জানো নিশ্চয় সেইবিলাক কথা SSC GD যিটো পষ্ট বহুত ষ্টুডেণ্টে এপিয়াৰ হয় আমাৰ ইয়াৰ পৰা তো ৰেলৱেৰো আমাৰ বহুত পষ্ট ওলাব এতিয়া সেই বিষয়ে আমি সেইবিলাকো প্ৰিপেৰেশ্যন কৰিব লাগিব তো তাতে আমাৰ ডিটেইল চিলেবাছখন দিয়ে থাকে তাত অকল জেনেৰেল মেথমেটিক্স বা এপ্টিটিউড অকল বা ৰিজন লজিকেল ৰিজনিং অকল ইংলিছ কম্প্ৰিহেনশ্যন এনেকৈ দিয়া নাথাকে তাতে মেথমেটিক্স বা এপ্টিটিউড বুলি দিয়াৰ লগতে তাৰ ভিতৰত কি কি আহিব যে ট্ৰিগনোমেট্ৰি মেনচুৰেশ্যন আমাৰ জ্যামিত্ৰি এই গোটেইবিলাক এৰিথমেটিক এলজেব্ৰা কি কি আহিব দিয়া থাকে তেনেকৈ ৰিজনিং ইংলিছ জেনেৰেল নলেজ সকলোতে দিয়া থাকে ডিটেইলছত আমাৰ ইয়াতে দিয়া হোৱা নাই তো আমাৰ ইয়াতে যদিও বা দিয়া হোৱা নাই আমি বিশেষ একো ভয় কৰিব নালাগে সকলোৱে নিশ্চয় গম পাইছে আমি এটা আইডিয়া কৰি চলিব পাৰোঁ যে মেথমেটিক্সৰ ভিতৰত কি আহিব আমাৰ SSC বা ৰেলৱে যি চিলেবাছ হয় সেই ওপৰত আমি ডিপেণ্ড কৰি পেলাই চলিব পাৰোঁ তেনেকুৱা চিলেবাছে আহিব আৰু যোৱাবাৰ ADREত যিহেতু আমি পেপাৰ আমাৰ ওচৰত আছে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আমি তাত দেখিছোঁ আমাৰ যোৱাবাৰ পেপাৰখনত যিবিলাক টপিকৰ পৰা কুৱেশ্যন আহিছে সেইবিলাক টপিকেই যিবোৰ আমাৰ SSC ৰেলৱেত আহে খালি কুৱেশ্যনবোৰ ইমান হাই লেভেলত অহা নাছিলে SSCত বহুত হাই লেভেলত আহি যায় কাৰণ বহুত বেছি এপ্লিকেণ্ট থাকে ইণ্ডিয়া লেভেলত কম্পিটিশ্যন হয় তেনেকুৱা এটা কথা গতিকে চিলেবাছ তেনেকুৱাই বহুত বেলেগ নহয় আমাৰ SSC আমি ৰেলৱে চিলেবাছ যদি ফ'ল' কৰোঁ তেতিয়াহ'লে গোটেই চিলেবাছখিনি আমি তাক ফ'ল' কৰি পেলাই সেই তাত যিবিলাক টপিক মেনশ্যন কৰা আছে মেথছৰ হওক ৰিজনিঙৰ হওক ইংলিছৰ হওক বা GK হওক আমি সেইখিনি ফ'ল' কৰিলে হ'ব GKৰ ক্ষেত্ৰত আমি ইণ্ডিয়াৰ লগতে আছাম ৰিলেটেডখিনিও চাব লাগিব আছাম ইকনমি পলিটি হিষ্ট্ৰী জিঅ'গ্ৰাফী আৰু আছাম আৰ্ট এণ্ড কালচাৰ এইখিনি বা নৰ্থ ইষ্টৰ বিষয়ে অলপমান ডেপ্থত আমি সেই বস্তুখিনি চাব লাগিব তথাপিও যদি ডিটেইল চিলেবাছ লাগে তেতিয়াহ'লে আমিও এখন চিলেবাছ বনাবলৈ দিছোঁ নিশ্চয় বহুত ছাত্ৰ ছাত্ৰীয়ে পাইছে আমাৰ টেলিগ্ৰাম চেনেল বা ইউটিউব চেনেল সেইবিলাকত জইন কৰিলে তেওঁলোকে পাই যাব তাতে আমি চিলেবাছখনৰ বিষয়ে কথা পাতিছোঁ এখন ডিটেইল চিলেবাছ কি হ'ব পাৰে আমি বনাই দিয়াও আছে সেই বিষয়ে ধন্যবাদ অৰবিন্দ দা আৰু আমি আশা কৰিছোঁ এই ভিডিঅ'টোৰ দ্বাৰা যাতে ছাত্ৰ ছাত্ৰীসকল আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক অভিভাৱিকাসকলৰ সহায় হয় আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ অৰবিন্দ দাক যাতে যে তেওঁ ইমানখিনি সময় আমাৰ কাৰণে উলিয়াইছে ইমান ব্যস্ততাৰ মাজত আমাৰ কাৰণে সময় উলিয়াইছে তাৰ কাৰণে অশেষ ধন্যবাদ দাদা